নমস্কাৰ, বিজনেছ লাইন এডমিশ্যনত মই নিৰঞ্জন বৰ্মন আপোনালোকক স্বাগতম জনাইছোঁ। মনে শহাপহু পালন একেবাৰে সহজ উপায় আজি আপোনালোকক দেখুৱাম, মানে একেবাৰে খৰচ কম। বহুতে কয় যে দাদা আমি টাউন এৰিয়াত থাকোঁ, আমাৰ এৰিয়াত ঘাঁহ বন নাই, তো কি খুৱাম, মানে খৰচ বেছি হৈ যায় আমাৰ ফিড খুৱালে। তো কোনো ধৰণৰ ফিড খুৱাব নালাগে, ইয়াত আমাৰ মামাই কাটি আছে, মানে পানীলাওৰ পাত দেখা পাইছে অলপমান জেগাত দুটা তিনিটা পানীলাওৰ গুটি পুতি দিলে হৈ গ'ল। তো বুঢ়া বুঢ়া যিবিলাক পানীলাওৰ পাত আছে সেইবিলাক একদম ইয়াৰ 16-17 দিন হৈছে এইটো পোৱালি, একদম বেবি, একদম বহুত ধুনীয়া লাগিছে। চাওক কিমান ধুনীয়াকৈ পানীলাওৰ পাতবিলাক খাই আছে, এইটো ডাঙৰ মাহাৰি হয়। এইটো চাওক আপোনালোকে কিমান মজাকৈ পানীলাওৰ পাতবিলাক খুৱাই আছে। আমিও বহুত দিন দিয়া নাই ইয়াক পানীলাওৰ পাত, মানে শহাপহুৰ বেপাৰী এজন আহিছিল মোৰ ঘৰত। তো বেপাৰী হয় মানে বহুত ডাঙৰ বেপাৰী, মানে পোৱালি যিমান হয় চব লয়, সেইকাৰণে আহিছিল। আৰু তেওঁ কৈছে যে খৰচ একেবাৰে কম হ'ব যে পানীলাওৰ পাত খোৱালে। তো পানীলাওৰ পাতটো আমাৰ ঘৰত আছেই, আমি ইমান দিন দিয়া নাই। কৈছে একদিন দুদিন নাখাব, তাৰপিছৰ পৰা খাব। তো দেখা পাইছে আপোনালোকে, মানে যিবিলাক সৰু পোৱালি আছে সেইবিলাকো খাই আছে। আৰু ঘাঁহ খোৱালে কি হয়, মানে খৰচটো একে পৰে, খৰচ ইমান বেছি নপৰে, মানে ঘাঁহ খোৱালে বা পানীলাওৰ পাত খোৱালে একেবাৰে খৰচ কম। কিন্তু ডেইলি ডেইলি আমি বেলেগৰ জেগাত ঘাঁহ কাটিবলৈ অনাতে অসুবিধা হয়, বা বেলেগে দিব নোৱাৰে, বা ডেইলি ডেইলি কাটিবলৈ যোৱাটো কষ্ট। সেইকাৰণে ঘৰতে লাও পাত কেইটামান লগাব আৰু বহুত ধুনীয়া সহজ উপায়, ইমান কষ্টও নাই, বহুত আৰামত পুহিব পাৰিব। মোলৈ আজিৰ ভিডিঅ'টো যদি আপোনালোকৰ অলপ ভাল লাগিছে লাইক এটা কৰি ৰাখিব, আৰু যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ৰাখিব। সকলো ধৰণৰ আপডেট ডেইলি পাই থাকিব। ধন্যবাদ।